20 জুন বিষ্ণু প্ৰসাদ ৰাভা দেৱৰ ৰাভা দিৱস পালন কৰা দিনাখনত মই উপস্থিত হ'লোঁ বৰগৰা মিৰি প্ৰাথমিক বিদ্যালয়ত। তো মই আজি আহিলোঁ আমাৰ গাঁৱৰ বৰগৰা মিৰি প্ৰাথমিক বিদ্যালয়ত। তো ইয়াৰে শিক্ষক শিক্ষয়িত্ৰীসকলক আপোনালোকক চিনাকি কৰাই দিছোঁ। প্ৰথমতে আমাৰ হেড ছাৰৰ পৰা আৰম্ভ কৰোঁ, আপোনাৰ চিনাকি দিব। আপোনাৰ নামটো পাব? নমস্কাৰ, মোৰ নাম শ্ৰী সদানন্দ হাজম, হয় ঘৰ চিলাপথাৰ। বৰ্তমান মই বৰগৰা মিৰি চৰকাৰী প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত হৈ আছোঁ, শদিয়া শিক্ষাখণ্ডৰ অন্তৰ্গত, আমাৰ বৰহাবুৰি মণ্ডলৰ অন্তৰ্গত। বাইদেউ? হয়, মোৰ নাম শ্ৰীমতী নিতু তাইহু। মই জাগুনৰ পৰা আহি ইয়াত বৰগৰা মিৰি চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী হিচাপে আছোঁ। বাইদেউ আৰু ছাৰলৈ মই বিশেষকৈ ধন্যবাদ যাচিছোঁ। আজিৰ দিনটো আপোনালোকৰ মনত কেনেকৈ আহিলে এই ভাৱটো, যে মানে ৰাভা দিৱসটো যে ইমান ধুনীয়াকৈ উদযাপন কৰিব পাৰিম নে নোৱাৰিম বুলি, সেই ভাৱটো ক'ৰ পৰা কেনেকৈ উৎপন্ন হ'ল দুজনৰ? হয়, আমি মানে ক্লাষ্টৰ মাজতে আচলতে আমি পাতিম বুলি সিদ্ধান্ত এটা লৈছিলোঁ বহুত দিনৰ পৰাই। হয়, তো আকৌ মানে নিৰ্দেশনা আহিলে ওপৰৰ পৰা যে আপোনালোকে ইমান গৰম দিছে, গৰমৰ কাৰণে আপোনালোকৰ মানে কি সময় হৈছেটো হলোৱা হৈছে। গতিকে আমাৰ কাৰ্যসূচী মানে কি আমাৰ ক্লাছটো 7:30ৰ পৰা 12:30লৈকে আছিলে, আৰু সেইমতে আমি কাৰ্য মানে আমাৰ ক্লাছবিলাক চলাই আছিলোঁ। আৰু তাৰপিছত মানে কি হ'ল, আমাৰ গৰম বেছি হোৱাৰ কাৰণে আৰু সময়টো সলাই দিয়াৰ কাৰণে আমি মানে সিদ্ধান্তটো সকলোৱে চেঞ্জ কৰিলে। আৰু চেঞ্জ কৰাৰ পিছত আমি ভাবি থাকিলোঁ যে আমি যদি ক্লাছৰ মাজত পতা নহয় তেন্তে আমি নিজাববীয়াকৈ আমাৰ স্কুলখনে পাতিম বুলি আমি চিন্তা এটা কৰিছিলোঁ। আৰু সেই তেনেকুৱা আমি চিন্তা চৰ্চা কৰি থাকোঁতে তাৰপিছত আমি গাঁৱৰ ৰাইজ তথা আমাৰ অভিভাৱকসকলক মাতিলোঁ। তেওঁলোকে আমাক যথেষ্ট সহযোগিতা আগবঢ়ালে আৰু আমি পাতিম বুলি সকলোৱে মানে সিদ্ধান্ত গ্ৰহণ কৰিলোঁ আৰু আমি আজি এই পৰ্যায়লৈ পাইছোঁগৈ। আৰু যিসকল আমাক আজি আহি উপস্থিত আমাৰ কাৰ্যসূচীত উপস্থিত হৈছেহি, আৰু অভিভাৱকসকলে গাঁৱৰ ৰাইজসকলে সহযোগিতা যথেষ্ট আগবঢ়াইছে। আমাৰ সহকাৰী শিক্ষয়িত্ৰী নিতু বাইদেউ আছে, আমাৰ টিজিমলা মৰাং বাইদেউ আছে, তেওঁলোকে যথেষ্ট সহযোগিতা আগবঢ়াইছে। আৰু আমাৰ শদিয়া শিক্ষাখণ্ডৰ পৰা BRP অৰ্থাৎ ব্লক ৰিচাৰ্চ পাৰ্চন মাননীয় বিপুল উপাধ্যায় ছাৰ, আমাৰ CRCC বৰহাবুৰি মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়িকা অৰ্থাৎ CRCC পংকিতা হাজৰিকা বাইদেউ, আৰু 5 নং শান্তিপুৰ ক্লাষ্টাৰৰ CRCC মাননীয় শ্ৰীমতী জ্যোতিস্মিতা ৰাজখোৱা বাইদেউ আহি আমাৰ মাজত উপস্থিত হৈছে। আৰু তেওঁলোকক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে ইমান কষ্ট কৰি ইমান বৰষুণৰ মাজতে যে আহি আমাক উৎসাহিত কৰিলে বা আমাৰ কাৰ্যসূচীটোত তেওঁলোকে উপস্থিত হৈছেহি, তেওঁলোকক যথেষ্ট কি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ ছেণ্ট থমাছ হাইস্কুলৰ সহকাৰী শিক্ষক তেৰছ মিলি দেৱকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ বৰবৰা হাইস্কুলৰ শিক্ষক সহকাৰী শিক্ষক শ্ৰীযুত জিতু দুৱৰা ছাৰকো আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিসকল আজি আমাৰ সভাত বা আমাৰ ৰাভা দিৱসত যিসকল অতিথি বা অভিভাৱক ছাত্ৰ ছাত্ৰীসকলে আহি আমাৰ অংশগ্ৰহণ কৰিলে বা কাৰ্যসূচীত থাকি উপস্থিত থাকি সহযোগিতা আগবঢ়ালে তেওঁলোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সদশেষত পুনৰ মই ৰাভা দিৱসৰ সকলোকে সমগ্ৰ অসমৰ লোকসকলক ৰাভা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ ছাৰ। আৰু এইটো মই যিহেতু গাঁৱৰে ল'ৰা, গাঁৱৰে এতিয়া কি ক'ম, গাঁৱতে আছোঁ, যেতিয়া এখন গাঁৱত মানে প্ৰথমবাৰ দেখিছোঁ আপোনালোকৰ দুয়োৰে লগতে আৰু অন্য টিচিং ষ্টাফ বা নন ষ্টাফবিলাকৰ আৰু গাৰ্জেনবিলাকৰ সহযোগিতাত এইখিনি ইমান ধুনীয়াকৈ আজিৰ দিনটো পৰিচালনা কৰি গৈছে আৰু ইমান ধুনীয়া এখন অনুষ্ঠান অৰ্গেনাইজ কৰিছে, আপোনালোকে বহুত ভাল পাইছোঁ। প্ৰথমবাৰ মই এইখন স্কুলত এইটো এনেকুৱা অনুষ্ঠান অনুষ্ঠিত কৰা দেখিছোঁ আপোনালোকলৈ, সেইটো কাৰণে বহুত বহুত মোৰ ফালৰ পৰা আৰু গোটেই মানে সমগ্ৰ দুখন গাঁৱৰ হয় মই আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ। আহকচোন, সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ ধুনীয়া ধুনীয়া নৃত্যবিলাক অলপ অলপ ক্লিপছকৈ মই চাউণ্ডবিলাক মিউট কৰি থৈ দিছোঁ কাৰণ কপিৰাইট লাগিব।
চাগে আৰু কপিৰাইট ক্লেইম লাগি থাকে, সেইটো কাৰণে মই চাউণ্ডবিলাক অলপ মিউট কৰিছোঁ আৰু অলপমান স্পীডটো বঢ়াই দিছোঁ, যিহেতু অকণমান অকণমানহে মই দিব পাৰিছোঁ ভিডিঅ'টোত, মানে ভিডিঅ'টো বেছি দীঘলীয়া হ'বতো সেইটো কাৰণে অলপ অলপ দিছোঁ, আপোনালোকে বেয়া নাপাব। এয়া এনেই আৰু এডভাৰটাইজ নিচিনা মই অলপ অলপকৈ দিছোঁ, টুকুৰা টুকুৰাকৈ অকণমান অকণমান দি দিছোঁ। এনেকৈ ইমান ধুনীয়া ধুনীয়া ল'ৰা ছোৱালীবোৰ ইমান ধুনীয়াকৈ নাচে, সুন্দৰকৈ নাচ, গান, কবিতা আৰু বহুত মানে কি ক'ম, আৰ্ট, ড্ৰয়িং বা যিকোনো হেৰি ইমান ধুনীয়াকৈ কৰি গৈছে। সেইটো কাৰণে মই ভাবোঁ কি সকলো শিক্ষক বা শিক্ষয়িত্ৰীয়ে লগতে অভিভাৱকসকল আৰু যিমানখিনি মানুহ ওচৰ চুবুৰীয়া মানুহবিলাক য'তে নাথাকক, গাঁৱতে থাকক ইয়াত টাউনতে থাকক বা চিটিতে থাকক, য'তে নাথাকক ল'ৰা ছোৱালীৰ প্ৰতি অলপ আগ্ৰহ থাকিব লাগে, মৰম চেনেহ থাকিব লাগে আৰু যিটো সিহঁতি জানে এই প্লেটফৰ্মটো আমি দিয়াৰ সুবিধাটো কৰিব লাগে, ব্যৱস্থা কৰি দিব লাগে, তেতিয়াহে আমাৰ ল'ৰা ছোৱালীবিলাক মানে সিহঁতৰ যি টেলেণ্ট আছে, সিহঁতৰ ভিতৰত যি গুণ, ভাল ভাল গুণবিলাক লুকাই থাকে সেইবিলাক মানে ওলাবলৈ পাৰিব এইবিলাক সৰু সুৰা অনুষ্ঠানবিলাকৰ দ্বাৰাই। চ' নিজৰ কষ্টটো হয় বাৰু, কষ্টটো হয়, কষ্ট হ'লেও মানে ল'ৰা ছোৱালীৰ বাবে এইবিলাক খুব মানে সুন্দৰ এটা পদক্ষেপ লৈছে আমাৰ এইখন স্কুলৰ ছাৰ বাইদেউসকলে, বহুত বহুত ভাল লাগিছে আৰু বহুত বহুত তেখেতলোকক বহুত বহুত ধন্যবাদ দিছোঁ। এই ওচৰ চুবুৰীয়াৰ স্কুলবিলাক যি আহি ইয়াত পাৰ্টিচিপেট কৰিছে, কিমান ভাল লাগিছে, বিভিন্ন জনগোষ্ঠীৰ নাচ গান কৰিছে, লগতে ৰাভা নৃত্য কৰিছে কম্পিটিশ্যন হিচাপে, ৰাভা সংগীত কৰিছে। আজিকালি প্ৰজন্মবিলাক এইবিলাক মানে আজিকালিৰ দিনত মানে মডাৰ্ণ যুগটো চব পাহৰি গ'লগৈ, মানে আমাৰ মা দেউতাই আগতে আমাক শিকাইছিল বা আমাৰ শিক্ষাগুৰুসকলে শিকাইছিল, প্ৰথমতে আমি এইবিলাক গানৰ পৰাই ৰাভা সংগীত বা জ্যোতি সংগীত বা বিয়ানাম, দিহানাম বা নিজৰ যিটো কম লোকগীত সেইবিলাকৰ পৰাই আমি আৰম্ভ শিকিছিলোঁ। কিন্তু আজিকালি ল'ৰা ছোৱালীবিলাক কি হয় মানে মডাৰ্ণ, যিকোনো হ'লেও মানে মডাৰ্ণ গানহে আপুনি গাবলৈ গ'লে গাব, গতিকে সেয়া আমি চবেই প্ৰচেষ্টা চলাব লাগে আৰু মানে আমাৰ ল'ৰা ছোৱালীবিলাকক আগবঢ়াবলৈ। নিজৰ চেহেৰাটো অকণমান দেখাই ন বাৰু, মই এয়া আছোঁ, খাবলৈ মন নাই আৰু, পেটটো একদম ভৰ্তি হৈছে মালাৰুটি, ছাৰে লাষ্টত একেবাৰে চবক দি মেলি, বাইদেউ আৰু ছাৰে লাষ্টত খাইছে আৰু, খাব ভালকৈ পেট ভৰাই দেই ছাৰ। এয়াই হ'ল শিক্ষকসকলৰ ছেক্ৰিফাইচ, সকলোকে খুৱাই বোৱাই চব কাম শেষ কৰাৰ পাছতে নিজে খাবলৈ বা নাথাকিলে নাখায় বাৰু, সকলোকে খুৱাই বোৱাই পঠাই দিলে ধুনীয়াকৈ, ভাল লাগিল বহুত। এনেকৈ যদি প্ৰত্যেকটো স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীবিলাকে যদি নিজৰ অলপ কষ্টৰ ফলত মানে ইমান ধুনীয়া এটা প্ৰগ্ৰাম অনুষ্ঠান কৰিব অনুষ্ঠান এটি মানে অৰ্গেনাইজ কৰিব পাৰে, তেতিয়াহ'লে কিমান ল'ৰা ছোৱালী, উঠি অহা সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে কিমান এটা মানে কি ক'ম সুবিধা পাইছে ভাল কাম কৰিবলৈ, টেলেণ্টবিলাক দেখাবলৈ, নাচ গানৰ বা কবিতা আবৃত্তি বা যিকোনো কাম চবে যিটো দেখিলোঁ সেইটোৱে মই কৈছোঁ, চিধা চিধিকৈ কৈ দিছোঁ, খোলাখুলিকৈ ভুল হৈছে যদি ক্ষমা কৰিব। চ' থেংক ইউ গাইজ ফৰ ৱাচিং, চি ইউ ইন দ্য নেক্সট ভিডিঅ'। সকলো যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা লং টপ বজাবলৈ নাপাহৰিব।